বন্ধুসকল, আজি মই ভিডিঅ'টোত এটা ফুল অটোমেটিক ইনকিউবেটৰ মেচিনৰ বিষয়ে কথা পাতিম। আপোনালোকে ভিডিঅ'ত যিটো মেচিন দেখা পাইছে, সেই মেচিনটো আপোনাৰ 550 কেপাচিটি এটা ফুল অটোমেটিক ইনকিউবেটৰ মেচিন হয়। এই মেচিনত যদি আপুনি কণী দিয়ে, সেই কণীবিলাক আপুনি হাতেৰে লৰাব নালাগে, মেচিনে অটোমেটিকলি সেই কণীবিলাক লৰাই থাকে। আহক বন্ধুসকল, এতিয়া আমি চাওঁ এই মেচিনটোৰ ভিতৰত কেনেকে আমি ট্ৰেবিলাক ফিটিং কৰিছোঁ আৰু ভিতৰৰ দৃশ্যটো কেনেকুৱা। বন্ধুসকল, এয়া আপোনালোকে চাইছে, এটা আমি লকৰ ব্যৱস্থা কৰিছোঁ। এই লকটো দিয়াৰ কাৰণ এটাই, যেতিয়া আপুনি কণী দিব, কণীৰ পৰা যেতিয়া পোৱালি ওলাব, সেই পোৱালিবিলাক যাতে বাহিৰা মানুহে আপোনাৰ ইনকিউবেটৰ মেচিনৰ পৰা লৈ যাব নোৱাৰে, তাৰ বাবে আমি এটা লকৰ ব্যৱস্থা কৰিছোঁ। এয়া চাওক বন্ধুসকল, আমি যিটো দৰজা আছে, সেই দৰজাটো খুলি আপোনালোকক দেখুৱাই আছোঁ। ভিতৰৰ যিটো দৃশ্য চাওক, আপোনাৰ ইয়াত আপোনাৰ 1, 2, 3, 4, 5টা আপোনাৰ ট্ৰে আছে। এই 5টা ট্ৰেত আপোনাৰ আমাৰ কণীবিলাক দিয়া হয়। টোটেল আপোনাৰ ইয়াত 550 কণী দৰে ফুল অটোমেটিকলি সেই কণীবিলাক ৰোটেট হৈ থাকিব। আপোনাৰ নিজা হাতেৰে এই কণীবিলাক ৰোটেট কৰাৰ কোনো দৰকাৰ নাই। বন্ধুসকল, ইয়াত আপোনালোকে চাইছে যিবিলাক ট্ৰে দেখা পাইছে, নাইলনৰ ট্ৰে হয়, বহুত ভাল ট্ৰে হয়, বহুত দিন আপোনাৰ প্লাষ্টিং কৰিব। এইটো আপোনাৰ তেনেকুৱা আপোনাৰ বেলেগ দুৰ্বল মেচিন নহয়, বহুত হেভি এটা মেচিন হয়। ইয়াৰ বডি যিটো দেখা পাইছে আপুনি, বডিটো আমি গ্ৰিল যিটো লোহা আছে, এই লোহা দি বনাইছোঁ। যিটো ট্ৰেটো আপোনাৰ ধৰি ৰাখে বডিটো, এই বডিটো আমি লোহা দি ধুনীয়াকৈ বনাইছোঁ। চাওক কিমান ধুনীয়া। তো এই মেচিনটোৰ যিটো আপোনাৰ ছাৰ্ফেচ বডি হয়, মেচিনৰ যিটো বাকচ হয়, এই বাকচটো আমি যিটো প্লাইউড আছে, ভাল প্লাইউড দি বনাইছোঁ। আপোনাৰ বহুত দিন এইটো মেচিন প্লাষ্টিং কৰিব। আপুনি যদি অটোমেটিকলি আপোনাৰ কণীবিলাক যদি আপুনি নিজে লৰাব নোখোজে মেচিনৰ, তেনেহ'লে অটোমেটিক মেচিন যদি আপুনি ল'ব খুজি আছে, তেনেহ'লে আপুনি এইটো মেচিন লৈ আপোনাৰ যিটো কণী প্ৰডাকশ্যন আছে, কণী প্ৰডাকশ্যন কৰি পোৱালিবিলাক উৎপাদন কৰি নিজৰ ফাৰ্মত আৰু বা বিক্ৰী কৰিব আপুনি পাৰিব। বন্ধুসকল, এয়া চাওক, আমাৰ মেচিনত 5টা লাইট দিছোঁ। এটা বাজাজ কোম্পানীৰ আপোনাৰ এটা ভাল ফেন দিয়া হৈছে, এয়া চাওক। আৰু এটা চেন্সৰ আছে, চাওক, সেইটো চুকত আমি চেন্সৰটো ওলমাই ৰাখিছোঁ। চেন্সৰে বন্ধুসকল কি কৰে, ইয়াৰ ভিতৰত যিবিলাক আপোনাৰ যিমানখিনি টেম্পাৰেচাৰ প্ৰডিউচ হয় মানে ভিতৰত, সেই টেম্পাৰেচাৰ ডিটেক্ট কৰে সেই চেন্সৰে। সেই চেন্সৰটো আপোনাৰ মানে খবৰটো দিয়ে কণ্ট্ৰলাৰক। কণ্ট্ৰলাৰত পাছত আমি যিটো ছেট মিলাই ৰাখিছোঁ টাইমটো, সেই টাইমত আপোনাৰ মেচিনৰ যিটো লাইট আছে, লাইটটো অফ হৈ যায়। বন্ধুসকল, যেতিয়া মেচিনৰ ভিতৰত টেম্পাৰেচাৰ 37.7 ডিগ্ৰী চেলচিয়াছ হয়, তেতিয়া মেচিনৰ যিবিলাক বাল্ব আছে, লাইট আছে, এই লাইটবিলাক অট'মেটিকলি অফ হৈ যায়। আকৌ বন্ধুসকল, যেতিয়া মেচিনৰ ভিতৰত টেম্পাৰেচাৰ কমি 37.5 ডিগ্ৰী চেলচিয়াছ যেতিয়া হয়, তেতিয়া আকৌ এই মেচিনৰ লাইটবিলাক জ্বলিবলৈ ধৰে। বন্ধুসকল, এনেকৈ গোটেই দিন ইয়াৰ ভিতৰত লাইটবিলাক অন অফ কৰি থাকিব। বন্ধুসকল, আপোনাৰ এইটো মেচিনত একো বিশেষ কৰিবলগীয়া একো নাই। আপুনি খালি কণী দিব, সেই কণীবিলাক এই মেচিনে অট'মেটিকলি লৰাই থাকিব। আমি ইয়াত এটা টাইম ছেট কৰি দিছোঁ, 90 মিনিটছ মূৰে মূৰে ইয়াৰ ভিতৰত যি কণী থাকে, যিটো ট্ৰে আছে, ট্ৰেটো অট'মেটিকলি আপোনাৰ এনেকৈ হেলনীয়া হৈ থাকে, ওপৰমুৱা হৈ থাকে 90 মিনিটছ আপোনাৰ মূৰে মূৰে। সেয়ে বন্ধুসকল, এই মেচিনত কণী দিলে আপোনাৰ নিজে হাতে লৰাব নালাগে। বন্ধুসকল, ইয়াত যিটো মেচিন দেখা পাইছে, এই মেচিনটোত আপোনাৰ কণীবিলাক 16 দিন থাকিব। 16ৰ পৰা যেতিয়া 17-18 দিন হ'ব, তেতিয়া কণীবিলাক আপুনি কি কৰিব লাগিব, এইটো মেচিনৰ পৰা আপুনি আঁতৰাই হেচিং বক্সত দিব লাগিব। বন্ধুসকল, আমি আপোনালোকক হেচিং বক্সো প্ৰভাইড কৰিম। হেচিং বক্স মানে যিবিলাক কণী আপোনাৰ 17 দিন 18 দিন হৈ যায়, সেই কণীবিলাক ৰোটেট কৰিব নালাগে, অৰ্থাৎ হাতেৰে লৰাই দিব নালাগে। হাতেৰে লৰালে পোৱালিবিলাক নষ্ট হৈ যায়, সেইকাৰণে সেইটো টাইমত অট'মেটিকলি ৰোটেটৰ কোনো প্ৰয়োজন নাই। আপোনাৰ এক্সট্ৰাকৈ এটা হেচিং বক্স লাগিব। সেই হেচিং বক্সত আপুনি কণীবিলাক থলে, কণীটো আপোনাৰ অট'মেটিকলি সেই হেচিং বক্সৰ পৰা পোৱালি ওলাই আহে। বন্ধুসকল, এইটো আপোনাৰ যিটো প্ৰচেছ, বহুত এটা সহজ প্ৰচেছ হয়। আৰু আপোনালোকে যদিও নাজানে, সেইটোৰ বিষয়ে আমি সম্পূৰ্ণ গাইড কৰিব পাৰিম। যদি আপুনি ইচ্ছুক হয় যে কণীৰ পৰা পোৱালি কেনেকৈ প্ৰডাকশ্যন কৰে, বা আপুনি পোৱালি কিনাত যদি আপুনি প্ৰব্লেম পাইছে যে বেছি দামত পোৱালি কিনিব লাগে, কম দামত পোৱালি কিনি নিজে প্ৰডাকশ্যন কৰি সেইটো পোৱালি
যদি আপুনি ফার্মিং করব বলে যদি ভাবি আছে তেনহলে আপনার এনেকুয়া একটা মেশিনের দরকার আপনি ফুল অটোমেটিক লক বা ম্যানুয়ালি লক আপনার ইনকিউবেটর মেশিন এটার দরকার বন্ধু সকল ইয়া সাও এইটু জিটু ফ্যান এই ফ্যানটো আপনার অ্যাডজাস্ট ফ্যান হয় এইটোয়ে কি করে যেতিয়া আপনার ইনকিউবেটর মেশিনের ভিতরত টেম্পারেচারটো বেশি হয়ে যায় তেতিয়া এই মেশিনটো যেটো আপনার ফ্যান দেখা পাইছে বাহিরত লগাই থৈছো আমি এই ফ্যানটো অটোমেটিকলি ঘুরি থাকে কি কি করে ভিতরের যেটো আপনার গরম যেটো মানে টেম্পারেচার সৃষ্টি হয়েছে বতাহটো সেই বতাহটো বাহিরলৈ ওলাই আনে ওলাই অনার পিছত লগে লগে আপনার এই কন্ট্রোলার যেটো আপনার 37.75 ডিগ্রি সেলসিয়াস হয় আপনার মানে তললৈ আপনার টেম্পারেচারটো নমাই আনে সেই ফ্যানে বন্ধুসকল এয়া চাওক আপনার যেটো কন্ট্রোলার দিছো আমি এটো আপনার XM1810D হয় বহুত ভাল এটা কন্ট্রোলার হয় এটো কন্ট্রোলার আপনার 3,000, 2,500, 4,000 আপুনি কণীলৈকে এইটো আপুনি কৰিব পাৰিব আনকি 5,000, 6,000লৈকে এইটো আপুনি কৰিব পাৰিব এইটো কন্ট্ৰোলাৰে কণ্ট্ৰোল কৰিব পাৰিব কণীবিলাক বন্ধুসকল চাওক মেচিনটো কিমান ওখ হয় বহুত ভাল এটা মেচিন হয় ইনকিউবেটৰ মেচিন যদি আপোনালোকে ল'ব খোজে তেনেহ'লে আমাৰ যিটো নাম্বাৰ আছে এই নাম্বাৰত যোগাযোগ কৰি এইটো মেচিন ল'ব পাৰিব আৰু আমাৰ ইয়াত কণীৰো ব্যৱস্থা আছে যদি লাগে আপুনি মেচিন লৈ আপুনি আপোনাৰ বিজনেছ আৰম্ভ কৰিব পাৰিব তো বন্ধুসকল আজিৰ ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ মোৰ ভিডিঅ'টো কেনেকুৱা লাগিল প্লিজ কমেণ্ট বক্সত জনাব আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ যিটো চেনেল এই চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল আপুনি যদি মীন পালন পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত বা এইবিলাক কাম কৰি আছে এইবিলাক কাম কৰিম বুলি যদি ভাবি আছে তেনেহ'লে অসমৰ কৃষিকতা নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল ভিডিঅ'টো প্ৰথম অৱস্থাৰ পৰা শেষলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।